এই মুহূৰ্তত মই উপস্থিত আছোঁ ঐতিহাসিক হাবুঙৰ বাকৰিত আৰু ধেমাজিৰ এই ঐতিহাসিক হাবুঙৰ বাকৰিত চলিছে শাৰীৰিক কঠোৰ অনুশীলন আৰু অসম আৰক্ষীৰ যি শেহতীয়াকৈ যি পৰীক্ষা অনুষ্ঠিত হ'ব অহা তিনি অক্টোবৰত যি শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ নিযুক্তিৰ বাবে আৰু তাৰ বাবে এতিয়া অনুশীলন চলিছে হাবুঙৰ বাকৰিত মই দেখুৱাইছোঁ কিছু দৃশ্যাংশ আচলতে এই হাবুঙৰ বাকৰিত এগৰাকী অসম আৰক্ষীৰ জোৱানে আৰম্ভ কৰিছে নিজাববীয়াকৈ তেওঁৰ শাৰীৰিক অনুশীলনৰ যিহেতু আচলতে এটা কেম্প আৰু ইয়াত সাতাৱন্নগৰাকীকৈ যুৱক যুৱতীয়ে ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া ধেমাজিৰ ঐতিহাসিক হাবুঙৰ বাকৰি এটা ভাল লগা দৃশ্য বিয়লি হ'লেই এই হাবুঙৰ বাকৰিত আচলতে বহুসংখ্যক খেল আচলতে ইয়াৰ স্থানীয় যুৱক যুৱতী ইয়াতে সমবেত হয় আৰু তেওঁলোকে ইয়াতেই তেওঁলোকৰ দৈনিক অনুশীলন চলায় মই দৃশ্যাংশ দেখুৱাইছোঁ আৰু তেওঁলোকে ইয়াত দৈনিক অনুশীলন চলাইছে আৰু দৈনিক অনুশীলন চলাই তেওঁলোকে বিভিন্ন আচলতে দৌৰ সমান্তৰালভাৱে ইয়াতে তেওঁলোকে যিসমূহ যাতে ইয়াত প্ৰয়োজনীয় আচলতে ব্যায়াম সেই ব্যায়ামসমূহ তেওঁলোকক কৰোৱা হৈছে আৰু মই এটা দৃশ্যাংশ দেখুৱাইছোঁ যিসকল যুৱক যুৱক যুৱতীসকলে ইয়াৰ স্থানীয় যুৱক যুৱতী তেওঁলোকে দৈনিক ইয়াতে তেওঁলোকৰ কচৰত আৰম্ভ কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই আচলতে চৰকাৰী যিটো আচলতে যি পৰীক্ষা পৰীক্ষা আচলতে অসম আৰক্ষীৰ যি নিযুক্তি প্ৰক্ৰিয়া বিশেষকৈ নিকা নিযুক্তি হোৱা বুলি ইতিমধ্যে বিভিন্নজনে ইয়াত চাকৰি লাভ কৰা যিসকল যুৱক যুৱতী তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে অসম চৰকাৰে স্বচ্ছতাৰ মাজেৰে এই চাকৰিৰ বিশেষকৈ নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ কৰিব বিচাৰিছে আৰু যাৰ বাবে তেওঁলোকে এই স্থানত তেওঁলোকে এজন ইয়াৰ স্থানীয় যুৱক নিপেন বুঢ়াগোহাঁই তেওঁ অসম আৰক্ষী এগৰাকী জোৱান আৰু তেওঁ ইয়াতে এইসকল যুৱক যুৱতীক তেওঁ এই শাৰীৰিক কচৰত তেওঁ আচলতে প্ৰশিক্ষণ বা আনুষ্ঠানিকতা তেওঁ দিছে আৰু তেওঁ আহিছে কেৱল মাত্ৰ তেওঁ নিজৰ চাকৰিৰ যি আচলতে যি তেওঁৰ যি তেওঁৰ ছুটী পায় যিধৰণে আৰু তেওঁ চাকৰিৰ ছুটী সেই ছুটী তেওঁ অনুমোদিত ছুটি তেওঁ আচলতে সু প্ৰয়োগ কৰিছে স্থানীয় যুৱক যুৱতীসকলৰ বাবে আমি নিপেন বুঢ়াগোহাঁহ আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আমি দেখিছোঁ যে হাবুঙৰ বাকৰিত প্ৰায় ষাঠিগৰাকী যুৱক যুৱতী তেওঁলোকে দেখিছোঁ কঠোৰ অনুশীলন চলাইছে কেতিয়াবা চলাইছে অনুশীলন অনুশীলন যোৱা ডিচেম্বৰ মাহত এমাহ কৰি থৈ গ'লোঁ এতিয়া বৰ্তমান এমাহৰ কাৰণে ছুটীত আহিলোঁ আৰু ছুটীত আহি যিমানখিনি কাম কৰিব পাৰি মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিমানখিনি স্বচ্ছতা আৰু নিকাভাৱে আমাক যিখিনি কাম নিয়াৰিকৈ মানে চাকৰি সূত্ৰে যিখিনি কাম নিয়াৰিকৈ কৰিছে সেইখিনি কাম বহুত ভাল লগা কাৰণে যিখিনি ল'ৰা এক্সিলেণ্ট মাৰ্ক ভাল ধৰণে কেনেকৈ ল'ব পাৰি দৌৰ কেনেকৈ দৌৰ যি ধৰণে এজন ল'ৰাই দৌৰিলে ভাল ধৰণে এক্সিলেণ্ট মাৰ্ক ল'ব পাৰি সেইখিনি আমি দিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু যিখিনি মই জানো সেইখিনি আপোনালোকৰ যোগেদি দেখাইছোঁ যে দেখিব পাইছে যে কিমানখিনি আগবাঢ়িব পাৰি এজন ল'ৰাই দৌৰিব হ'লে যাৰ যেন যেতিয়া ভাগৰ লাগে বা ভাগৰ অনুভৱটো কৰিলে মানে কোনডোখৰ পৰা আমি টাইমিংটো কভাৰ কৰিলে তাৰ মাৰ্কটো মানে আহিব বেছিকৈ আৰু সেইখিনি কাৰণে আমি যত্ন কৰিছোঁ আৰু শিকাইছোঁ সেই সুন্দৰকৈ যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ আৰু সেইমতে আমি দৌৰাই আছোঁ আৰু ইয়াৰ পৰা যেতিয়া ৰিজাল্ট ওলাব তেতিয়া গম পাম যে সঁচাকৈ ইয়াৰ পৰা হাবুং এৰিয়াৰ পৰা ইমানখিনি ল'ৰা এইখন ফিল্ডৰ পৰা যে সঁচাকৈ প্ৰেক্টিচ কৰি যিমানখিনি ল'ৰা আগবাঢ়িছে চাকৰি পালেহে গম পোৱা যাব আৰু সেইমতে আমি কষ্ট কৰিছোঁ মই যিমানখিনি পাৰিছোঁ কষ্ট কৰিবলৈ শিকাইছোঁ আমাৰ যেতিয়া অসম পুলিচত যিমানখিনি নিকাভাৱে কৰি আছে সেইখিনি কাম কৰিবৰ কাৰণে যিমান কষ্টৰ প্ৰয়োজন হয় আৰু প্ৰতিজন ল'ৰাই আহি পিনে ইয়াতে এনে মোবাইল টিপি আৰু কিবা এ এপাক দুপাক মাৰি পিনে দৌৰিবলৈ দৌৰি পিনে ঘৰলৈ গুচি যায় তেতিয়া মই দেখিলোঁ যে এই ল'ৰাবিলাকক এনি থকাতকৈ অকণমান যদি আমি সাহস দিব পাৰোঁ তেতিয়া অলপ নিশ্চয় ভাল ৰিজাল্ট আহিব আমাৰ এই অঞ্চলৰ পৰা এই আমাৰ হাবুং এৰিয়াৰ পৰা বহুতখিনি ল'ৰা ইয়াতে এনেই বেকাৰ হৈ ঘূৰি ফুৰিছে সিহঁতক যিমানখিনি পাৰোঁ মই চেষ্টা কৰিবৰ কাৰণে যত্ন কৰিছোঁ যিহেতু ডিচেম্বৰ মাহতো প্ৰশিক্ষণ হৈছে তেতিয়া তাৰপিছত যিহেতু চৰকাৰী যিটো প্ৰকৃতি আৰম্ভ হোৱা হোৱা নাই এতিয়া অহা তিনি তাৰিখৰ পৰা যিটো শাৰীৰিক পৰীক্ষা আছেই হয় আপোনালোকৰ ইয়াৰ পৰা কিমানগৰাকী অৱতীৰ্ণ হ'ব ফিফটি চেভেনজন আছে আমাৰ বৰ্তমান ফিফটি চেভেনজনৰ পৰা আজি হয়তো কিমানজন আহিছে মই সিমান জনা নাই ফৰ্টি চেভেন নে ফৰ্টি কিমানজন আহিছে ফৰ্টি নাইনজন আহিছে ইয়াৰ পৰা আমি যিমানজন পাৰোঁহেও মিনিমাম হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াৰ পৰা পাছ কৰিব পাছ কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট দৌৰ কোনো ইয়াত আহিয়ে নপৰে যে এজন ল'ৰাই দৌৰিবৰ কাৰণে ছেম টু ছেম আমি যেনেকুৱাকৈ অসম আৰক্ষীৰ ফালৰ পৰা এটা টেক বনোৱা হয় ন সেই টেকটোৰ কাৰণে যিমানটো প্ৰয়োজন হয় আমি সিমানটো ট্ৰেক ইয়াত বনাই লৈছোঁ আৰু ইয়াতে যদি যিসকল ল'ৰা পাছ কৰিবলৈ শিকাইছোঁহে আৰু ইয়াত পাছ কৰা মানে তাত পাছ কৰা সম্পূৰ্ণ চাকৰি কনফাৰ্ম বুলি ধৰিব পাৰি হয় এইগৰাকী নীপেন বৰহাগোহাঁই তেওঁ অসম আৰক্ষীৰ জোৱান তেওঁ চে প্ৰচেষ্টা লৈছে যে এই অঞ্চলটোৰ পৰা যাতে হাবুঙৰ এই বৃহত্তৰ অঞ্চলটোৰ পৰা এই হাবুঙৰ বাকৰি যিখন খেলপথাৰ আছে এই খেলপথাৰখনত পৰা খেলপথাৰখনত অনুশীলন চলাই তেওঁলোকে যাতে আচলতে অসম আৰক্ষী বা অন্যান্য যি সামৰিক বাহিনী তেওঁলোকে যাতে নিযুক্তি লাভ কৰিব পাৰে প্ৰতিৰক্ষা বিভাগত তেওঁ যাতে নিযুক্তি লাভ কৰিব পাৰে তাৰ বাবে সেইসকলক সচৰত কৰোৱা হৈছে আৰু যিখিনি যাৱতীয় যিখিনি তেওঁলোকৰ প্ৰয়োজনীয় যিখিনি অনুশীলন সেই অনুশীলন এইগৰাকী জোৱানে দিছে মই দৃশ্যাংশ দেখুৱাইছোঁ আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম যে যিসকলে ইয়াতে দৈনিক অনুশীলন আৰম্ভ কৰিছে আমি তেওঁলোকৰ পৰা কিছু তেওঁলোকৰ মনৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম আমি এগৰাকী অনুশীলনকাৰীয়ে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেধৰণৰ বা এটা কি কি পৰিৱেশটো কেনেকুৱা লাগিছে পৰিৱেশটো ভাল আগতে আমি ইমান জনা নাছিলোঁ কিন্তু ছাৰৰ পৰা অলপ ভাল আছে অকণমান আগতকৈ অকণমান শিকিব পাৰিছোঁ ছাৰৰ পৰা আগতকৈ অলপ সময়টো অকণমান ভাল হৈছে পৰীক্ষা তিনি ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব আমাৰ এতিয়া নৱেম্বৰ বাইছ তাৰিখৰ হৈছে আমাৰ ধেমাজি ডিষ্ট্ৰিকত বাইছ তাৰিখৰ পৰা আছে আমাৰ পৰিৱেশটো ভাল আৰু আমাৰ হাবুঙতে আৰু ইমান এটা পবিত্ৰ জেগাত মোৰ আমি এতিয়া ৰানিঙৰ সৌভাগ্য গতিকে ভালে হৈছে আৰু চবে আগবাঢ়ি আহিছে লগৰ ভাগে মাৰি ভালে লাগিছে ছাৰেও বহুত উৎসাহ দিছে আমাক মাৰিব আৰু ভাল লাগিছে আৰু এইবোৰ পাম বুলি ভাবিছেনে যিমান পাৰোঁ চেষ্টা কৰিছোঁ বাকী ভগৱানৰ পৰা দিছোঁ আৰু এগৰাকী স্থানীয় যুৱক আমি দেখুৱাইছোঁ কাৰণ এটা অতি ভাল লগা দৃশ্য বিয়লি ভাগতে তেওঁলোকে এনেধৰণে দৈনিক অনুশীলন চলায় আৰু এই দৈনিক অনুশীলন চলোৱাৰ এটাই কাৰণ তেওঁলোকৰ উদ্দেশ্য আগত যাতে তেওঁলোকে অসম আৰক্ষী যি আচলতে শাৰীৰিক পৰীক্ষা আছে তেওঁলোকে ইয়াতে কঠোৰ অনুশীলন চলাইছে আৰু এগৰাকী যুৱতী আছে আমি

বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ